বন্ধুসকল, জ্যোতিষ ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই আপোনালোকক স্পাইচি ৰেচিপিহে দি আহিছোঁ। আজিলৈকে মই সুইট ৰেচিপি দিয়া নাই। আজি মই আপোনালোকলৈ এটা সুইট ৰেচিপি লৈ আহিছোঁ। আজি মই আপোনালোকক বনাই দেখুৱাম ইডলি। তেনেহ'লে আহক বনাওঁ ইডলি। ইডলিৰ বাবে মই লৈছোঁ চুজি। মই 4 কাপ লৈছোঁ। আপোনালোকে ইডলিটো পিঠাগুড়িৰো বনাব পাৰে, কিন্তু মই চুজিটো খাই বেছি ভাল পাওঁ। চুজিটো বেছি টেষ্টি লাগে, সেয়েহে চুজি ইডলি বনাইছোঁ। এইটো হৈছে আমুল তাজা গাখীৰ। ঘৰৰ গাখীৰ থাকিলে বেছি ভাল, যিহেতু মোৰ ঘৰত এতিয়া গাখীৰ নাই। আমুল তাজা গাখীৰ দিছোঁ। গাখীৰ 3 কাপ আৰু পানী 1 কাপ দিছোঁ। অকল পানী দিও বনাব পাৰে, এইটো নিজৰ কথা, কিন্তু গাখীৰ দিলে বেছি টেষ্টি হয়। দুই কাপ চেনি দিছোঁ আৰু হেতা এখনে ভালদৰে গোটেইখিনি সানি পেলাইছোঁ। 4 কাপ দিছোঁ। তিনি চামুচ অন্নপূৰ্ণা ঘিউ দিছোঁ আৰু হেতাৰে পুনৰ গোটেইখিনি ভালদৰে সানি পেলাইছোঁ। কেইটামান কিচমিচ দিছোঁ আৰু সৰু সৰুকৈ কাটি লৈ চেৰি দিছোঁ। লং, ইলাচি আৰু দালচেনি গুড়ি অকণমান দিছোঁ আৰু এচামুচ বেকিং দিছোঁ। এই গোটেইখিনি ভালদৰে মিক্স কৰি 20 মিনিটমান থৈ দিব লাগিব। এইখিনি মই 20 মিনিট সময় ৰাখি থলোঁ। এতিয়া মই ইডলি বনাব পৰা হৈ গ'লোঁ। এতিয়া বনাম চাব। প্ৰথমতে মই ইডলি ষ্টেণ্ডত অলপ গৰু ঘিউ সানি ল'লোঁ। মোৰ ষ্টেণ্ডডালত 12টা ধৰে। প্ৰথম 12টা হ'ব, 4টা আছে। ইডলি ষ্টেণ্ড বজাৰত কিনিবলৈ পাব। কিছুমানত 3টাকৈ থাকে, সৰু ডাঙৰ আছে আৰু। এতিয়া ইডলি কুকাৰটোত মই 1 কাপ পানী দিম আৰু পানীখিনি অলপ উতলিবলৈ দিম। আৰু উতল আহিলে ইডলি ষ্টেণ্ডডাল মই তাত দি পেলাই কুকাৰৰ ঢাকনখন মাৰি দিম। এয়া পানী উতলিবলৈ ধৰিছে। মই ইডলি ষ্টেণ্ডডাল লাহেকৈ পানীখিনিত বহাই দিম আৰু কুকাৰৰ ঢাকনখন লগাই দিম। 10 মিনিট সিজিবলৈ দিম। গেছটো হাই ফ্লেমত ৰাখিব লাগিব। এয়া আমাৰ 10 মিনিট হৈ গ'ল। কুকাৰটো নমাই এতিয়া খুলিম, হ'ল নাই চাম। এয়া চাওক, ইডলি হৈ গ'ল।
ইডলিখিনি এতিয়া ষ্টেণ্ডৰ পৰা উলিয়াই দিম। খুব গৰম হৈ আছে। গৰমে গৰমে কুকাৰটো যিহেতু খুলি দিলোঁ। এয়া চাওক খুব ধুনীয়া হৈছে আৰু খাবলৈ খুব ভাল লাগে। আপোনালোকে ইয়াত নাৰিকল, ৰুকা নাৰিকল দিব পাৰে, নহবা নাৰিকলৰ গুড়িও দিব পাৰে, তেতিয়া টেষ্টটো বেছি ভাল লাগে। মোৰ ওচৰত নাৰিকল নাছিলে কাৰণে দিয়া নাই। যিহেতু এতিয়া লকডাউন চলি আছে, বজাৰৰ পৰাও নাৰিকলৰ গুড়ি বা নাৰিকল আনিব পৰা নাই, সেয়ে মই চিম্পুলকৈ বনাই দেখুৱালোঁ। কিন্তু চিম্পুলকৈও খায়ো ভাল লাগে, বহুত ভাল লাগে। বন্ধুসকল, আজি মোৰ ৰেচিপিটো চাই কেনে পালে বাৰু? লাইক, কমেণ্ট আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব। লগতে জুট্ৰিছ ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ আহিবলগীয়া ভিডিঅ'বোৰ পাই থাকিবলৈ কাষতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ।